এই বাজারৰ হৈ চিকেন মমো পকৰি এইগিলাখান বয়া বস্তু খাই খাই গেষ্টিক হ'ব আৰু পেটৰ বিষৰ আটা পাৰি থাকিবি হ'ব সেইবোৰ বাহিৰা বস্তু আপুনি খাই পালেহে গম পাব বান্দৰে কি নাৰিকলৰ মন কৰিব হাও কি কলিয়া মোক বান্দৰ বুলি কলি ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।